নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপুনি কেনেকৈ অলক্ষ্মী দূৰ কৰি লক্ষ্মী প্ৰাপ্তি কৰিব আহক জানি লওক ভিডিঅ'টোত। পলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনাৰ দোকানখনত এডাল মূৰৰ পাখি ৰাখিব, লগতে প্ৰতি শনিবাৰে আপোনাৰ দোকানত থকা নেমু আৰু জালাৰ মালাডাল বদলাই দিব। আপোনাৰ ঘৰত চাদৰ ওপৰত পুৰণা জোতা এপাত ওলমাই থ'ব। ঘৰত আপুনি বহি থকা লক্ষ্মীৰ প্ৰতিমা বা ফটো লগাব, কিন্তু দোকানঘৰত থিয় হৈ থকা ফটো লগাব। প্ৰত্যেক মাহৰ অমাৱস্যাত যদি কিবা জাবৰ জোথৰ ৰৈ গৈছে সেইবোৰ জ্বলাই দিব। আপুনি দেৱী লক্ষ্মীক যেতিয়া পদুম ফুলেৰে পূজা কৰে, তেনেকৈ ষোল্লটা পদুম ফুলৰ গুটি কালেক্ট কৰি সেই গুটিকেইটা আপুনি এখন কাপোৰেৰে বান্ধি সেই কাপোৰখনেৰে গুটিকেইটা লৈ তিজৰি বা আলমাৰিত থৈ দিব। এনে কৰিলে ধনৰ অভাৱ কেতিয়াও নহয়, কিন্তু কাপোৰখন যাতে ৰঙা ৰঙৰ হয় তাৰ প্ৰতি ধ্যান ৰাখিব। বন্ধু বান্ধৱীসকল, এইকেইটা আছিল প্ৰধান উপায় যাৰ দ্বাৰা আপুনি ঘৰত অলক্ষ্মী দূৰ কৰি লক্ষ্মীক আনিব পাৰিব।